গুড মৰ্ণিং আজি এছ এছ চি জি ডি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ কেণ্ডিডেটসকলৰ কাৰণে এটা নতুন আপডেট লৈ আহিছোঁ ছ' মষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' হয় এছ এচ চি জিৰি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ ৰিজাল্ট ৰিলেটিভ যিটো নিউজ ৰিয়েল এণ্ড ফেক্ট নিউজ হয় ভিডিঅ'টো লাষ্টলৈ চাবা ভিডিঅ' ইমান দীঘল নকৰোঁ অলপতে শেষ কৰি দিম এছ ইচি জিৰি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ ৰিজাল্টৰ কাৰণে যিহেতু আমি সকলোৱে অপেক্ষা কৰি আছোঁ চবেই এক্সাইটেড কেতিয়া ৰিজাল্ট দিব তাৰ লগতে আমিও ৱাইটিং কৰি আছোঁ যিহেতু মোৰ ঘৰৰো এজন এই আছে কেণ্ডিডেট আছে মোৰ সৰু ভাইটি চ' ইয়াৰ বাবে আমি সকলোৱে টেনচন প্ৰায়ভাগ কেণ্ডিডেটে ডিপ্ৰেশ্যনত ভুগি আছে যে কেতিয়া ৰিজাল্ট দিব কেতিয়া কি হ'ব একেবাৰে টেনশ্যনত পৰি আছে চ' ফাইনেলি মই এইচ এছ চি জি ডিৰ যিটো ৰিজাল্ট ডেট এইটো মই কনফাৰ্ম কৰিলোঁ এতিয়া বহুতে কুৱেশ্যন কৰিব পাৰে যে আপুনি কেনেকৈ গম পায় আপুনি ক'ৰ পৰা কনফাৰ্ম কৰি কনফাৰ্ম কৰিলে চ' এইটো মিছা কথা কৈ আছে বহুতে নানান ধৰণৰ কুৱেশ্যন কৰিব পাৰে কমেণ্ট কৰিব পাৰে চ' এইটো ভিডিঅ'ৰ মাধ্যমত মই জনাই দিম ক'ৰ পৰা মই ইনফৰ্মেশ্যনটো ল'লোঁ যে এ চি এছ চি টি ৰিজাল্ট কেতিয়া দিব কিমান তাৰিখলৈ দিব এইটো ভিডিঅ'ৰ মাধ্যমত মই আজি তোমালোকক জনাই দিম যিহেতু বেছিদিন নাই এইটো মা যাবলৈ আৰু তোমালোকে নিশ্চয় গম পাইছা ইলেকশ্যনো ফাইভ জুন তাৰিখে ৰিজাল্ট দিব চ' এতিয়া ইলেকশ্যনৰ আজি মই জনাই দিম ক'ৰ পৰা মই খবৰটো ল' মই এছ এচ চি যিডি অফিচিয়েল ৱেবচাইটত যিটো নিউ ৱেবছাইট আগৰটো নহয় বৰ্তমান যিটো এচ এছ চি গভ এন আই চি এন আই চি ইন যিটো আছে তাতে মই অফিচিয়েল প্ৰত্যেকটো জুনৰ হেল্পলাইন নাম্বাৰ আছে তোমালোকে অফিচিয়েল ৱেবচাইটত চাই যায় তাতে যদি ভিজিট কৰা তাতে পাই যাবা তাৰ পৰা মই নাম্বাৰ লৈছিলোঁ নাম্বাৰ লৈ মই কল কৰিছিলোঁ হেল্পলাইন নাম্বাৰত যিটো ৰিয়েল নাম্বাৰ হয় আৰু এইটো নাম্বাৰ কল কৰি অফিচতে কল লাগে বাকী আদাৰ্ছ ফেক নাম্বাৰ নহয় এণ্ড চাইবাৰ ক্ৰাইমৰ নাম্বাৰ নহয় এইটো এছ এছ চিৰ অফিচিয়েল ৱেবছাইটৰ নাম্বাৰ লগতে তাৰ আগতে মই এক ঘণ্টা আগতে আৰ টি আই কৰিছিলোঁ আৰ টি আই কিন্তু ৰিপ্লাই তিনি চাৰিদিন লাগি যাব আৰ টি আই ৰিপ্লাইটো আহিলে আৰু কালি যিটো কল কৰাৰ পিছত সিহঁতে যিটো কথা ক'লে ইয়াৰ লগত মই মিলাই চাম কিমান দূৰ সঁচা হয় যিহেতু এইটো মাহ আৰু বেছিদিন নাই আজি তেৰ তাৰিখ মই সিহঁতৰ তাত কল কৰিলোঁ কল কৰাৰ পিছত নাম নম্বৰ ষ্টেট চব সুধিলে সোধাৰ পিছত মই সুধিছে যে এছ এছ চি জি ডি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ ৰিজাল্ট কেতিয়া দিব বুলি সিহঁতে কৈছে কনফাৰ্ম ডেট বুলি কোৱা নাই যে ইমান তাৰিখে দিব বুলি কৈছে যে এইটো মাহতে দিব এইটো মাহৰ লাষ্টলৈকে এছ এছ চি জি ডিৰ ৰিজাল্ট আহিব পাৰে বুলি কৈছে যদি তোমালোকৰ মানুহ যদি ডাউট আছে তেনেহ'লে তোমালোকে নিজে অফিচিয়েল ৱেবছাইটত যায় তাতে জুন যিবিলাক প্ৰত্যেকটো চেণ্টাৰত জুনত তাতে হেল্পলাইন নাম্বাৰ লিখা আছে তাত কল কৰি তোমালোকে এবাৰ চাব পাৰা বহুতো চাগে ভাবিব পাৰে যে অফিচিয়েল ৱেবছাইটৰ তাত অফিচিয়েল কণ্ট্ৰল ৰুমত কল কৰি চাগে কোনো লাভ নাই লাভ নহ'লেও আমি ঘৰতে এনেই আছোঁ বা এনেই আমি ভাবি আছোঁ যে কেতিয়া ৰিজাল্ট দিব তাৰ পৰা আমি অলপ আশা কৰিব পাৰোঁ যে ইমান তাৰিখলৈ ৰিজাল্ট আহিব পাৰে যিহেতু অফিচৰ মানুহ ক'লে সিহঁতে মিছা কথা নকয় আমাৰ টাইমত এছ এছ চি যি যেতিয়া ৰিজাল্ট ডেট দিলে হৈছিল যদি ভিডিঅ' কোনোবাই চাই আছে চাগে সিহঁতে গম পাব তেতিয়া আমি প্ৰত্যেক দিনাই আমি এছ এছ চি যিটো অফিচিয়েল ৱেবছাইটত কল কৰিছিলোঁ তাতে কল কৰি গৈছোঁ ৰিজাল্ট কেতিয়া দিব আমি প্ৰিপেয়াৰ ভুগি আছোঁ সিহঁতে যিটো ডেট মতে কৈছিল ডেট চাগে কোৱা নাই উইক কৈছিল বা মা কৈছিল যে এইটো মাহত আহিব পাৰে ৰিজাল্ট কিন্তু সেইমতে এছ এছ চি যিটি ৰিজাল্ট আহিছিল চ' সেইটো কথা মই ভাবি যোৱাকালি মই কল কৰি যোৱাকালি মই কল কৰি চালোঁ যে কল কৰি মই ইনফৰ্মেশ্যনটো লওঁ লৈ ভিডিঅ'ৰ মাধ্যমত তোমালোকক জনাই দিওঁ যে কথাটো কিমান দূৰ সঁচা মই কল কৰাৰ পিছত সিহঁতে যিটো ইনফৰ্মেশ্যন দিলে যে এইটো মাহত আহি যাব বুলি এতিয়া তোমালোকে যদি মোৰ কথাটো যদি বিশ্বাস নাই তেনেহ'লে তাতে যাই গুগলত যাই মাৰি চাবা বা অফিচিয়েল ৱেবছাইটত যাই মাৰি চাবা আমাৰ নৰ্টিষ্ট যোনৰ নাম্বাৰ আছে হেল্পলাইন নাম্বাৰ বা আদাৰ্ছ যোনৰ হেল্পলাইন নাম্বাৰ আছে সেইকেইটা নাম্বাৰত তোমালোকে কল কৰি এবাৰ চেক কৰিব পাৰা ধুনীয়াকৈ সিহঁতে তোমাৰ কুৱেশ্যনৰ এনচাৰ দিব যেনেকৈ আমি আৰ টি আই কৰোঁ অনলাইনত এইটো এক প্ৰকাৰ অফলাইন আৰ টি আই বুলি ভাবি লোৱা যিটো ডাইৰেক্ট কমিউনিকেশ্যনৰ জৰিয়তে কানেক্টেড ফোনৰ জৰিয়তে কানেক্ট বুলি ক'ব পাৰোঁ চ' আজিৰ ভিডিঅ' এইটোৱে আছিল জেহন ভিডিঅ'টো ইমান দীঘল কৰা নাই আজি জয়িন